দুজনী বাইক ভনীয়েক একেলগে আহিছে, যিহেতুকে একেলগে হেয়া উলিছে মা দেউতাক। এয়া দেউতাই আশীর্বাদ দিছে। আলহীৰ কাৰণে যোগাৰ কৰা হৈছে এয়া বৰা চাউল চেয়াত দিয়া, আৰু এইফালে গাহৰি মাংস, এইফালে হ'ল মাটিমাহ, আৰু এইফালে হাঁহ মাংস। এয়া মা বা, তাৰপিছত এয়া হ'ল ডাঙৰ বা আৰু ইজনী আমাৰ মা। মা চাওঁ বাৰু মুখখন কৰি মাকে যিয়েকে মিলি খাই আছে বহি মিলি। এইফালে আমাৰ জুন্তি জুন্তি চাং এইফালে আমাৰ ভিনদেউ ভিনদেউ এনেই হাই কৰি থাকো আৰু এইফালে চাওক, খাই বৈ পুৰা জুই নাচিবলৈ লাগি গ'ল। কাম কৰা বাইদেউগৰাকী আহিছিলে, সিহঁতকো বিষয় খাবলৈ দিয়া হ'ল, মানে কি আৰু সাঁচ অকণমান খালে, সেইকাৰণে পুৰা এতিয়া পুৰা ঝুমুৰ নাচত লাগি গ'ল। আমাৰ কিজনীও কিন্তু লগত লাগি গৈছে দেই পুৰা ঝুমুৰ নাচত। বা সৰু বাৰু লগত মিলাই দিছে দেই এই গানটো। হেল্ল' বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই আজি এটা নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল, লগতে মোৰো ভাল। আজি ভিডিঅ'টো এনেকৈ আৰম্ভ কৰি দিলোঁ, পোনপ্ৰথমতে আপোনালোকে যিখিনি ভিডিঅ' অলৰেডি এতিয়ালৈকে চালে সেইখিনি ভিডিঅ' আজি কৰা নহয়, যোৱাকালি কৰা হৈছিলে। ডাঙৰ বা সৰু বা দুজনী একেলগে আহিছিলে মা দেউতাক সেৱা ল'বৰ কাৰণে, তাকে অলপমান ভিডিঅ' সেইদিনাখন কৰি ৰাখিছিলোঁ, তাকে আপোনালোকৰ আগলৈ আগবঢ়ালোঁ। ভাবিলোঁ অলপমান স্মৃতিবোৰ এনেদৰে ধৰি ৰাখোঁ, তাকে বুলি ভিডিঅ'টো দিলোঁ আপোনালোকৰ আগলৈ আগবঢ়ালোঁ। কেনেকুৱা পালে চাই জনাব, আৰু লগতে কাম কৰা বাইদেউগৰাকী আহিছিলে, সিহঁতৰ লগত আমি গোটেইখিনি মিলি অলপমান নাচিলোঁ ঝুমুৰ গীতত, আপোনালোকে দেখিলে। আশা কৰোঁ চাই ভালে পালে। তাকে এনেকৈ ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ, আশা কৰোঁ আপোনালোকে চাই ভিডিঅ'টো ভাল পাব আৰু মোক খুব বেছি মৰম দিব, যাতে মই আৰু অলপ আগুৱাই যাব পাৰোঁ। তাকে আজি ভিডিঅ'টো এনেকৈ আৰম্ভ কৰি দিছোঁ, চাই থাকিব শেষলৈকে। বতৰটো যিহেতু এইকেইদিন খুবেই বেয়া, বৰষুণ বৰষুণ বৰষুণে দি আছে, আপোনালোকৰ তাত কেনেকুৱা হৈছে জনাবচোন। আমাৰ ইয়াত খুবেই বতৰটো বেয়া হৈছিলে, যাৰ কাৰণে ধান চান শুকাব পৰা নাই। বিহুৰ আগতে যি ধানখিনি শুকোৱা হৈছিলে সেয়াই আৰু শেষো হ'ব হ'ল। তাকে মায়ে ধান শুকুৱাই আছে, বতৰে যি দেখাই আছে,
ধান দেখি চাগে ভয়ে খাইছে, বতৰ এই ৰ'দ দিছে, এই ঢেমেকাইছে, তেনেকুৱা কৰি আছে। ব'লক অকণমান দেখাই দিওঁ, বাহিৰত ধান শুকুৱাই আছে মায়ে। ইফালে মায়ে ধান শুকুৱাই আছে, ইফালৰ পৰা সিফালে নি আছে, কাৰণ ৰ'দটো একে ঠাইতে ৰোৱা নাই। তাকে এয়া জহা ধান দেই, মায়ে জহা ধানকে শুকুৱাই আছে আজি ৰ'দত। ইফালে বেটা কি কৰি আছে, কি কৈছে, মোবাইল চাইছা? কাৰ্টুন চাই আছা? সবকে হাই কৈ দিয়া, সবকে প্লেইং গেট দি দিছে দেই। এইফালে মায়ে ধান মেলি আছে। আপোনালোকক যে মই এবাৰ গাহৰি এটা দেখাইছিলোঁ, পোনে অনা হৈছিল তেতিয়া দেখুৱাই চাগে, এতিয়া অলপমান ডাঙৰ হৈছে, লগতে আৰু এটা আনিলোঁ অকণমানি পোৱালি, তাৰো অনা এমাহ হ'ল, দেখাইছোঁ অলপ। এইটো ডাঙৰ, এইটো অনা হ'ল পাঁচমাহ মানেই হ'ল, দুটা আছে, এইটো এটা। এইবোৰ মিৰি গাহৰি নহয়, কি ৰিয়েল অক্সাই নে কি অক্সাই বুলি কয় যে সেইটো, আৰু এইটো অকক, এইটো সৰু পোৱালি, এইটো সৰু এমাহ হৈছে অনা, এইটো চকু চকু, এইটো সৰু চকু, এইটো ডাঙৰ চকু। হেল্ল' বন্ধু বান্ধৱীসকল, এতিয়া গৈ আছোঁ মই টেঙাখাটলৈ। টেঙাখাটত কাম আছে দুটামান, প্ৰথমতেই সোমাম বেংকত আৰু থ্ৰেডিং কৰিবলগীয়া আছে, চ' পাৰ্লাৰত সোমাবও লাগিব। ব'লক আজি আপোনালোককো মই লৈ যাওঁ লগত টেঙাখাটলৈ। এইফালে চব ইমান ভিৰ, তামাম ভিৰ, মানুহে মানুহ একে অৱস্থা চব বেংকত, আজি মানুহ কিমান ভিৰ, ঠেলা হেঁচা, আৰু এইফালে চাওকচোন কিমান কষ্ট নিজৰ পইচাখিনিকে উলিয়াবৰ কাৰণে আহিব লগা হৈছে। এইফালে বেটা ৰৈ ৰৈ টোপনি হ'লগৈ, নিজৰ পইচাখিনিকে উলিয়াবৰ কাৰণে কিমান কষ্ট চাওকচোন, একদম লাইন পাতি একদম ৰাতিপুৱাৰ পৰা গধূলিলৈকে থিয় হৈ থাকিব লগা হৈছে, কামটো হ'ল যেনিবা।